হুইল চেয়াৰত মহম্মদ দেইফ কিন্তু চলাইছে হামাস। হামাস এতিয়া সকলোৰে চিনাকি এটা নাম। হামাস, যি হামাস এটা পেলেষ্টাইনী সন্ত্ৰাসবাদী সংগঠন, যি হামাসে বৰ্তমান ইজৰাইলত ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে। সেই হামাসৰে নেতৃত্বত থকা কমাণ্ডাৰ হৈছে মহম্মদ দেইফ। এই মহম্মদ দেইফ এলা পেছা কমাণ্ডাৰ নহয়, এই মহম্মদ দেইফ প্ৰকৃততে এটা মাষ্টাৰ মাইণ্ড। কিয় কৈছোঁ আমি এইখিনি কথা? 20 বছৰ ধৰি ইজৰাইলৰ মষ্ট ৱান্টেড হৈ আছে এই মহম্মদ দেইফ। তাৰ পাছতো ইজৰাইলে মহম্মদ দেইফক কৰায়ত্ব কৰিব পৰা নাই। 20 বছৰ ইজৰাইলৰ বাবে মষ্ট ৱান্টেড। 6বাৰকৈ ইজৰাইলৰ চোৰাংচোৱা সংস্থা মোছাদৰ চকুত ধুলি দিছে মহম্মদ দেইফে। 6বাৰকৈ চকুত ধুলি দি পলায়ন কৰিবলৈ সক্ষম হৈছে। মোছাদে বাৰে বাৰে চেষ্টা কৰিছিল, এই 6বাৰ চেষ্টা কৰিছিল, কিন্তু তেওঁলোকৰ চেষ্টা ব্যৰ্থ হৈছিল। মহম্মদ দেইফ এজন কমাণ্ডাৰ আৰু তেওঁৱেই চলাই আছে হামাস নামৰ উগ্ৰপন্থী সংগঠনটো। তেওঁৰ নেতৃত্বতেই চলি আছে হামাস। কিন্তু আমি কওঁ, যদি বৰ্ণনা দিবলৈ যাওঁ, মহম্মদ দেইফৰ এটা চকু নাই। এইগৰাকী মহম্মদ দেইফৰ দুখন ভৰি নাই। শৰীৰৰ বিভিন্ন প্ৰান্তত আঘাত আছে। এইখন যিখন আলোকচিত্ৰ দেখিছে সেইখন বহু পুৰণি। শেহতীয়া কথাখিনি কৈ আছোঁ মই। আজি 2-3 বছৰ ধৰি বিভিন্ন আক্ৰমণ, বোম ব্লাষ্ট, গুলীবৰ্ষণ, তাৰ ফলতে এটা চকু হেৰুৱাইছে, দুখন ভৰি হেৰুৱাইছে, হাতৰো বিভিন্ন অংশত আঘাত আছে, শৰীৰৰ বিভিন্ন অংশত আঘাত আছে। হুইল চেয়াৰত বহি থাকে আৰু এই হুইল চেয়াৰত বহিয়েই মহম্মদ দেইফে সন্ত্ৰাস চলাই আছে। এটা সন্ত্ৰাসবাদী সংগঠন পৰিচালনা কৰি আছে কমাণ্ডাৰ হিচাপে, আৰু তেওঁৰ নেতৃত্বতে এইবাৰ ইজৰাইলৰ সৈতে এই ভয়ংকৰ যুদ্ধ হৈ আছে। ভাবিলে কেনেকুৱা লাগিব আপোনাৰ? হুইল চেয়াৰত বহি আছে, কিন্তু হুইল চেয়াৰত বহি বহিয়েই এই গোটেই যুদ্ধখন পৰিচালনা কৰি আছে। এনেকুৱা মাষ্টাৰ মাইণ্ড এইটো মহম্মদ দেইফ। ইমান বুদ্ধিমত্তানে, দুষ্টবুদ্ধি সম্পন্ননে, ইমান দুষ্টবুদ্ধি সম্পন্ননে যে এখন দেশত আক্ৰমণ কৰিব পৰা গোটেইখিনি ব্ৰেইন আছে এই মহম্মদ দেইফৰ। মহম্মদ দেইফে আনকি মোবাইল ফোনটো ব্যৱহাৰ নকৰে। মোবাইল ফোন ব্যৱহাৰ নকৰা এটা সন্ত্ৰাসবাদী কমাণ্ডাৰ তেনেধৰণেই যুদ্ধ পৰিচালনা কৰি আছে। ভাবিলে কেনেকুৱা লাগে? হয়তো ছেটেলাইট ফোন ব্যৱহাৰ কৰে। মোবাইল ফোন ব্যৱহাৰ কৰিলে ধৰা পৰাৰ ভয় আছে, সেয়েহে মোবাইল ফোন ব্যৱহাৰ নকৰে। ছেটেলাইট ফোনৰ সহায়তেই নিজৰ কেডাৰৰ সৈতে যোগাযোগ স্থাপন কৰে। তেওঁৰ পত্নীয়ে এই ক্ষেত্ৰত সহযোগ কৰে। মহম্মদ দেইফৰ কথা যদি আমি ক'বলৈ যাওঁ, মহম্মদ দেইফে বহুকেইবাৰ ইজৰাইলৰ ওপৰত আক্ৰমণৰ এই ভয়ংকৰ বৰ্ণনা বা ভয়ংকৰ পৰিকল্পনা ৰচনা কৰিছিল। গোটেইখিনি ক'ত কেনেধৰণে আক্ৰমণ কৰা হ'ব, কাৰ সহায় লোৱা হ'ব, কোনটো সন্ত্ৰাসবাদী গোটৰ সৈতে মিত্ৰালি স্থাপন কৰিব, কোনখন দেশৰ সৈতে মিত্ৰালি স্থাপন কৰিব, পেলেষ্টাইনৰ আভ্যন্তৰৰ পৰা কি কি শক্তি আহৰণ কৰিব, পেলেষ্টাইনত নিজৰ এটা ৰাজনৈতিক দল পৰিচালনা কৰাৰ বাবে কেনেধৰণে গোটেইখিনি কাম কৰিব, সেই গোটেইবোৰ মহম্মদ দেইফে নিজৰ ব্ৰেইনৰ জৰিয়তে পৰিচালনা কৰি আছে। আৰু এইগৰাকী মহম্মদ দেইফ 20 বছৰ ধৰি ইজৰাইলৰ বাবে মষ্ট ৱান্টেড হৈ থকাৰ পাছতো ইজৰাইলে কৰায়ত্ব কৰিব পৰা নাই। মোছাদৰ দৰে চোৰাংচোৱা সংস্থা বিফল হৈছে, আৰু এইবাৰতো শেহতীয়াকৈ যি যুদ্ধ হ'ল ইজৰাইলৰ সৈতে, তাত মোছাদটো একেবাৰে ব্যৰ্থ হ'ল। একমাত্ৰ এই মহম্মদ দেইফ নামৰ দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী কমাণ্ডাৰটোৰ বাবেই ব্যৰ্থ হ'ল মোছাদ। মোছাদকো চকুত এক প্ৰকাৰ ধূলি দিব পাৰিলে, মোছাদকো এক প্ৰকাৰ এই সমগ্ৰ প্ৰক্ৰিয়াৰ মাজত, এই যুদ্ধৰ ক্ষেত্ৰখনত মোছাদকো বিফল হিচাপে পৰিগণিত কৰা হয়। ইজৰাইল আৰু হামাছৰ এই যুদ্ধই ক্ৰুড অইলৰ মূল্য বৃদ্ধি কৰিব। ক্ৰুড অইলৰ মূল্য বৃদ্ধি কৰাৰ লগে লগে ইন্ধনৰ মূল্য বৃদ্ধি হ'ব। লগতে আন দেশতো ইয়াৰ প্ৰভাৱ পৰিব, ভাৰততো ইয়াৰ প্ৰভাৱ পৰিব পাৰে, কাৰণ ইয়াৰ পূৰ্বে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধতো ভাৰতত তেলৰ দাম বৃদ্ধি পাইছিল। তাৰ প্ৰভাৱ সমগ্ৰ বিশ্বই দেখা পাইছিল। এতিয়া এই হামাছৰ কমাণ্ডাৰ মহম্মদ দেইফৰ বাবেই সমগ্ৰ বিশ্ববাসী বিপদৰ সন্মুখলৈ গৈ আছে। ধন্যবাদ।